আমি দৈনন্দিন জীৱনত বহু ধৰণৰ তুলনা কৰোঁ, যেনে কোনমুতকৈ ওখৰ, কোনমুতকৈ চাপৰ, কোনমুতকৈ শকত আদি বহু ধৰণৰ। গণিতৰ ক্ষেত্ৰতো আমি বহু ধৰণৰ তুলনা কৰোঁ। আজি এই বিষয়ে আমি আলোচনা কৰিম। এই চিনটো তোমালোকে সকলোৱে দেখিছা নিশ্চয়। এইটো সমান চিন। ইয়াৰ মানে ইয়াৰ বাওঁফালে আৰু সোঁফালে থকা সংখ্যাবিলাক সমান হলে এই চিনটো ব্যৱহাৰ কৰা হয়। ঠিক তেনেদৰে এইটো এটা চিহ্ন, যিটো চিহ্নৰ খোলা ফালে থকা সংখ্যাবিলাক ডাঙৰ হয় আৰু বন্ধ ফালে থকা সংখ্যাবিলাক সৰু হয়। ঠিক তাৰ বিপৰীত বুজাবৰ কাৰণে এই চিহ্নটো ব্যৱহাৰ কৰা হয়। এই চিহ্ন তিনিটাৰ বিষয়ে আজি আমি ছবিৰ সহায়ত আলোচনা কৰিম। এই ছবি দুটা চোৱা। বাওঁফাল আৰু সোঁফালৰ দুটা ছবিৰ তুলনা কৰিবৰ কাৰণে আমি কোনটো চিহ্ন ব্যৱহাৰ কৰিব লাগিব। ঠিক তেনেদৰে এই বাকী চিত্ৰকেইটাও চোৱা। ইয়াত আমি কি চিহ্ন ব্যৱহাৰ কৰিব লাগিব সেইটো আমি আগলৈ আলোচনা কৰিম। ইয়াত চৰাইৰ পাখি কেইটা আছে গণনা কৰোঁ আহা। এক, দুই, তিনি। আৰু সোঁফালে থকা বাকচটোত চৰাইৰ পাখি আছে এক, দুই। এতিয়া তোমালোকে কোৱাচোন, ইয়াত কোনটো চিহ্ন আমি বহাব লাগিব? এইটো হয়নে? চাওঁচোন আমি এই চিহ্নটো হয়নে নহয়। অহ, এইটো ভুল হ'ব। আমি চাওঁ শুদ্ধটোনো কি হ'ব। এইটো চিহ্নটো শুদ্ধ হ'ব, যিহেতু আমি কৈছিলোঁ খোলা মুখখনৰ ফালে ডাঙৰ সংখ্যাবিলাক থাকিব আৰু বন্ধৰ ফালে সৰু সংখ্যাবিলাক থাকিব। এই ছবিটোৰ জৰিয়তে তোমালোকে দেখিছা খোলাৰ ফালে তিনিটা পাখি আছে আৰু বন্ধৰ ফালে দুটা পাখি আছে। এতিয়া আমি এই ছবি দুটাৰ মাজৰ প্ৰশ্নবোধক চিনটোত কোনটো চিহ্ন বহিব সেইটো চাওঁ আহা। এইটো চিহ্ন বহিব, শুদ্ধনে বাৰু চাওঁ আহা। যদি শুদ্ধ হয় তেতিয়াহ'লে সেউজীয়া হৈ পৰিব। এইটো সম্পূৰ্ণভাৱে শুদ্ধ হৈছে, তাৰ মানে মোৰ সোঁফালে পাঁচটা বেলুন আছে আৰু মোৰ বাওঁফালে চাৰিটা বেলুন আছে। খোলাৰ ফালে পাঁচটা বেলুন আৰু বন্ধৰ ফালে চাৰিটা বেলুন। পাঁচতকৈ চাৰি যিহেতু সৰু, সেইবাবে বন্ধৰ ফালটো চাৰিটাৰ ফালে পৰিছে। এতিয়া আমি এই ছবিটোত চাওঁ আহা কোনটো চিহ্ন বহিব। কোৱাচোন তোমালোকে কোনটো চিহ্ন বহিব? সুন্দৰ, সকলোৱে পাৰিছা। ইয়াৰ মানে হ'ল মোৰ বাওঁফালেও সাতডাল পেঞ্চিল আছে আৰু সোঁফালেও সাতডাল পেঞ্চিল আছে। দুইটা বাকচত থকা পেঞ্চিলৰ সংখ্যা সমান বাবে ইয়াত আমি সমান চিহ্নৰ ব্যৱহাৰ কৰিছোঁ। এনেধৰণে তোমালোকেও বিভিন্ন ধৰণৰ বস্তু, বিভিন্ন ধৰণৰ ছবি লৈ তোমালোকেও এই ধৰণৰ চিহ্নবিলাক ব্যৱহাৰ কৰি চাব পাৰা।